নমস্কার, এই মুহূর্তত আহি পৰিছে অসমৰ বাবে কেইবাটাও ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে এই চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। আৰু এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ। অখিল গগৈয়ে চৰকাৰক, বিজেপি চৰকাৰখনক কটাক্ষ কৰি কৈছে মুছলমান আৰু লগতে খ্ৰীষ্টানসকলৰ লগত অন্যায় কৰিছে বিজেপি চৰকাৰে। আৰু অখিল গগৈয়ে কৈছে গৰু সুৰক্ষা বিধেয়কৰ মতে পশুধন খাব পাৰিব কিন্তু বেমাৰী দুৰ্ঘটনাগ্ৰস্ত বুঢ়া গৰু খাব পাৰিব। কিন্তু বেমাৰী দুৰ্ঘটনাগ্ৰস্ত বুঢ়া গৰু হৈছে খোৱাৰ বাবে অনুপযুক্ত। আৰু কাইলৈ যিহেতু বিধানসভাত উত্থাপন হ'ব গো সুৰক্ষা আইন, আৰু এই আইন সন্দৰ্ভত অখিল গগৈয়ে চৰকাৰৰ বিৰুদ্ধে বিভিন্ন মন্তব্য কৰিছে। আৰু অখিল গগৈয়ে বিধেয়কখন প্ৰতিশোধ ল'বলৈ কৰা হৈছে বুলি উল্লেখ কৰিছে, মুছলমান আৰু খ্ৰীষ্টানসকলক অন্যায় কৰিবলৈ উত্থাপন কৰা হৈছে বুলি জনাইছে। আৰু বিধেয়কখনৰ মতে পশুধন খোৱাত বাধা নাই কিন্তু বেমাৰী দুৰ্ঘটনাগ্ৰস্ত আৰু বুঢ়া গৰু খাব পাৰিব, যিবোৰ বৰ্তমান সময়ত অনুপযুক্ত। আৰু এই গৰু বিধেয়ক সুৰক্ষা আইনত উল্লেখ কৰা আছে যে গৰু বিক্ৰী কৰিব সেয়া ধৰ্মীয় প্ৰতিষ্ঠানৰ পৰা 5 কিলোমিটাৰ দূৰত হ'ব লাগিব। অসমত তেনে কোনো স্থানেই নাই বৰ্তমান সময়ত বুলি উল্লেখ কৰিছে বিধায়ক অখিল গগৈ। আৰু 14 বছৰলৈ গো বৈক্ষণ কৰিব নোৱাৰে বুলি উল্লেখ কৰিছে। তেন্তে 14 বছৰলৈ গৰুটো কেনেকৈ পুহিব, হাতী পোহাৰ নিচিনা হ'ব বুলি চৰকাৰক কটাক্ষ কৰিছে বিধায়ক অখিল গগৈ। অখিল গগৈ কৈছে নাগপুৰৰ কথা মতে দিল্লীৰ গুড বুকত সোমাবলৈ চৰকাৰখনে এই কাম কৰিছে বুলি জনাইছে। এই বিধেয়কখনে বিভেদৰ সৃষ্টি কৰিব অসমত। চৰকাৰে হিন্দু মুছলমান খ্ৰীষ্টিয়ানসকলৰ মাজত ভুল বুজাবুজি সৃষ্টিৰে ধৰ্মীয় মেৰুকৰণ কৰিবলৈ চেষ্টা কৰিছে বুলি উল্লেখ কৰিছে আৰু বিধেয়কখন আনিছে বুলি উল্লেখ কৰিছে। বিজেপিৰ চৰকাৰৰ সাম্প্ৰদায়িক ৰাজনীতি সুচল কৰিবলৈ অনা হৈছে এই বিধেয়কখন। গৰু আমাৰ কাৰণে এটা বেংকৰ নিচিনা, ঘৰৰ সমস্যা আহিলে গৰু আমি বিক্ৰী কৰোঁ। হিমন্ত বিশ্ব শৰ্মাই নতুনকৈ বেছিকৈ মন্দিৰ বনাবলৈ কৈছে। হিমন্ত বিশ্ব শৰ্মা ক্ষমতাৰ বাবে উন্মাদ হৈ পৰিছে। এই চৰকাৰে গৰু দ্ৰুত হত্যা কৰি জাতিৰ ক্ষতি কৰিব বিচাৰিছে বুলি অখিল গগৈয়ে চৰকাৰৰ বিৰুদ্ধে বহুকেইটা মন্তব্য কৰিছে। লগতে আজি অখিল গগৈয়ে কংগ্ৰেছৰ সৈতে মিত্ৰতাৰ সন্দৰ্ভত অখিল গগৈয়ে বহুকেইটা মন্তব্য কৰিছে যে কংগ্ৰেছে যদি AIUDFৰ পৰা আঁতৰি নাহে তেন্তে কংগ্ৰেছৰ সৈতে 1-to-1 সমষ্টি ভিত্তিক বুজাবুজি কথা পাতিম বুলি উল্লেখ কৰিছে। যদি কংগ্ৰেছে বুজি নাপায় তেন্তে কংগ্ৰেছে আত্মহত্যা কৰাৰ দৰে হ'ব বুলি জনাইছে অখিল গগৈয়ে। তেনেহ'লে কংগ্ৰেছে 100 বছৰলৈ চৰকাৰ কৰিব নোৱাৰে বুলি উল্লেখ কৰিছে। আন এটা খবৰ হৈছে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ অনলাইন নামভৰ্তিৰ বাবে আবেদন অহা 16 আগষ্টৰ পৰা আৰম্ভ কৰা হ'ব। বৃহস্পতিবাৰে অৰ্থাৎ আজি অসমৰ উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদে এক জাননীযোগে এই কথা ঘোষণা কৰিছে। অনলাইন আবেদনৰ অন্তিম তাৰিখ হৈছে 31 আগষ্ট, আৰু 31 আগষ্টলৈকে অনলাইন আবেদনৰ অন্তিম তাৰিখ ঘোষণা কৰিছে। শিক্ষা প্ৰতিষ্ঠানসমূহে অহা 5 ছেপ্টেম্বৰৰ ভিতৰত বিভাগ অনুসৰি শিক্ষাৰ্থীৰ মেৰিট লিষ্ট প্ৰকাশ কৰিব জাননীত উল্লেখ কৰিছে। ইয়াৰ পূৰ্বে অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কৈছিল যে সকলো চৰকাৰী বা বেচৰকাৰী বিদ্যালয় আৰু মহাবিদ্যালয় বা উচ্চতৰ মাধ্যমিক প্ৰতিষ্ঠানসমূহে আবেদনসমূহ প্ৰাপ্ত কৰিবলৈ পৰ্টেলত নিজকে পঞ্জীয়ন কৰিব লাগিব। শিক্ষাৰ্থীসকলেও তেওঁলোকৰ ৰোল নম্বৰৰ সৈতে পৰ্টেলৰ জৰিয়তে পঞ্জীয়ন কৰিব লাগিব। শিক্ষাৰ্থীসকলে www.darpan.aasse-online.in বা www.assam-higher-secondary-education-council.assam.gov.in নামৰ পৰ্টেলত গৈ প্ৰতিষ্ঠানসমূহে নিজৰ ডিটেইলছ প্ৰদান কৰি প্ৰফাইল বনোৱা সময়সীমা 13 আগষ্টৰ বিয়লি 4 বজালৈ বৃদ্ধি কৰা হৈছে বুলি জাননীখনত উল্লেখ কৰিছে। অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে জনোৱা মতে প্ৰতিজন শিক্ষাৰ্থীয়ে সৰ্বাধিক 5খন শিক্ষা প্ৰতিষ্ঠানত নামভৰ্তিৰ বাবে আবেদন কৰিব পাৰিব। আন এটা অতি গুৰুত্বপূৰ্ণ খবৰ হৈছে কেৱল ভাৰতবৰ্ষই নহয় 1866ৰ পৰা 1971 চনলৈ 5খন দেশেও 15 আগষ্টৰ দিনটোত লাভ কৰিছিল স্বাধীনতা। অহা 15 আগষ্টত দেশবাসীয়ে উদযাপন কৰিব 75 সংখ্যক স্বাধীনতা দিৱস। আৰু এই মুহূৰ্তত জানিম যে কোন 5খন দেশে 15 আগষ্টত স্বাধীনতা লাভ কৰিছিল। এই বিশেষ দিনটোত ভাৰতবৰ্ষই স্বাধীনতা অকল লাভ কৰা নাছিল, এইসমূহ দেশে অৰ্থাৎ 15 আগষ্টৰ দিনটোত স্বতন্ত্ৰতা লাভ কৰিছিল আৰু 5খন দেশে। 1 নম্বৰ হৈছে বাহৰেইন,
বারেনে 1971 চনৰ 15 আগষ্টৰ দিনটোতে ব্ৰিটিছ শাসনৰ পৰা মুক্ত হৈছিল আৰু দেশখনৰ জনসংখ্যাৰ ওপৰত ৰাষ্ট্ৰসংঘই জৰীপ সম্পন্ন কৰাৰ পিছতে স্বাধীনতা ঘোষণা কৰা হৈছিল। পিছত ব্ৰিটেইনৰ সৈতে বন্ধুত্বৰ চুক্তিত স্বাক্ষৰ কৰিছিল বারেনে। বারেনৰ পাছতে লিচেনষ্টাইন বিশ্বৰ ষষ্ঠ নম্বৰৰ সৰু দেশখনে 1866 চনৰ 15 আগষ্টত জাৰ্মান শাসনৰ পৰা মুক্ত হৈছিল। আৰু আন এখন অতি শক্তিশালী ৰাষ্ট্ৰ বৰ্তমান সময়ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ লগত টক্কৰ দিব পৰা ৰাষ্ট্ৰ দক্ষিণ আৰু উত্তৰ কোৰিয়া দুয়োখন দেশেই 15 আগষ্টৰ দিনটোক স্বাধীনতা দিৱস হিচাপে উদযাপন কৰে। 1945 চনৰ এই দিনটোতে কোৰিয়ান পেনিনচুলাৰ অত জাপানীজ সাম্ৰাজ্যবাদৰ অৱসান ঘটিছিল। দ্বিতীয় বিশ্বযুদ্ধৰ অৱসানৰ পিছতে জাপানে আত্মসমৰ্পণ কৰিছিল আৰু শীতল যুদ্ধৰ আৰম্ভণিৰ সময়ত আৰু ছোভিয়েট ৰাছিয়া আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ সৈন্যৰ উপস্থিতিত অঞ্চলটো দুখন দেশত বিভক্ত হৈছিল, উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়া। দুয়োখন দেশে 1948 চনত স্বাধীনতা লাভ কৰিবলৈ সক্ষম হৈছিল। আৰু 5 নম্বৰ দেশ হৈছে কংগো গণৰাজ্য, দ্য ৰিপাব্লিক অৱ কংগো। 1960 চনৰ 15 আগষ্টত কংগো গণৰাজ্যই ফৰাচী শাসনৰ পৰা স্বাধীনতা লাভ কৰিছিল। 1800 দশকৰ শেষৰ ফালৰ পৰা ফ্ৰান্সে আফ্ৰিকাৰ দেশসমূহত আধিপত্য স্থাপন কৰি আহিছিল। ৰাজীৱ ভৱনত পিপুলছ জইণ্ট একচন কমিটি ফৰ বড়োলেণ্ড মুভমেণ্টৰ নেতাৰ কংগ্ৰেছত যোগদান। আৰু আজি গুৱাহাটীৰ ৰাজীৱ ভৱনত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত এক যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে। ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ নীতি আৰু আদৰ্শৰ প্ৰতি আকৰ্ষিত হৈ পিপুলছ জইণ্ট একচন কমিটি ফৰ বড়োলেণ্ড মুভমেণ্টৰ মুখ্য আহ্বায়ক গৰ্জন মুছাহাৰীৰ সৈতে কেইবাগৰাকী ৰাজ্যিক পৰ্যায়ৰ নেতাই ভাৰতীয় জাতীয় কংগ্ৰেছ দলত যোগদান কৰিছে। এই মুহূৰ্তত জনাইছো, অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৱাকালি অনুষ্ঠিত কৰা কেবিনেট বৈঠকত লোৱা কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। কি সিদ্ধান্ত গ্ৰহণ কৰিছিল যোৱাকালি কেবিনেট বৈঠকত আৰু সেই কথা জনাইছো এই মুহূৰ্তত। 1 নম্বৰ, অসম চৰকাৰৰ কৰ্মচাৰী তথা পেঞ্চনাৰসকলে মৰগীয়া বানাচ DA and DR পূৰ্বে লাভ কৰা 17% ঠাইত আৰু 11% বৃদ্ধি কৰি অসম চৰকাৰে বৰ্তমান 28% কৰাৰ সিদ্ধান্ত লৈছে। এই সিদ্ধান্ত চলিত বৰ্ষৰ 1 জুলাইৰ পৰা কাৰ্যকৰী হ'ব বুলি জনাইছে। আৰু 2 নম্বৰ, কেবিনেটৰ সিদ্ধান্ত হৈছে যে অসম চৰকাৰে নিযুক্তি দিবলৈ লোৱা 1 লাখ চৰকাৰী পদৰ ভিতৰত যোৱাকালি স্বাস্থ্য বিভাগত 8,855টা কাৰিকৰী পদৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰাৰ বাবে কেবিনেটে অনুমোদন জনাইছে। এতিয়ালৈকে অনুমোদিত শিক্ষা বিভাগ, গৃহ বিভাগ আৰু স্বাস্থ্য বিভাগৰ সৰ্বমুঠ 52,500 পদ পূৰণৰ প্ৰক্ৰিয়া ছেপ্টেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব বুলি যোৱাকালিৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে।